টিয়কৰ এজাক তৰুণ তৰুণীৰ অনন্য প্ৰয়াস লুইটৰ চাপৰিত গঢ়িছে এখন অৰণ্য নাম ৰাখিলে জুবিন সেউজ চাপৰি যোৰহাট জিলাৰ জাজিমুখত ব্ৰহ্মপুত্ৰৰ চাপৰিত প্ৰাণৰ শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধা জনাই হাতত লৈছে বৃক্ষৰোপণ কাৰ্যসূচী মায়াবিনী পৰিৱেশনেৰে শ্ৰদ্ধা জনালে শিল্পীগৰাকীক জয় জুবিন দা ধ্বনি দি ৰোপণ কৰিলে শিমলুৰ পুলি ৰূপক দায়ঙৰ নেতৃত্বত একাংশ যুৱক যুৱতীয়ে জাজিমুখৰ ওপৰ সগুনপৰা অঞ্চলত আৰম্ভ কৰিছে এই সেউজ বিপ্লৱ আমি ইয়াত বৃক্ষৰোপণ কৰিছোঁ ইয়াত জুবিন গাৰ্গৰ নামেৰে নামাকৰণ কৰি ইয়াত জুবিন সেউজ চাপৰিৰে আমি ইয়াত এটা সেউজ বিপ্লৱ গঢ় দিব বিচাৰিছোঁ গতিকে ইয়াৰ মূল কাৰণটো হৈছে ওপৰ সগুনপৰাটো জাজিমুখ পাৰঘাটলৈ এটা বৃহৎ এটা গৰাখহনীয়া এটা অঞ্চল হয় গতিকে ইয়াত আমি বৃক্ষৰোপণ কৰি ইয়াক খহনীয়া প্ৰতিৰোধৰ লগতে আমি আৰু এটা অঞ্চলবাসীয়ে চিন্তা চৰ্চা কৰিছে যে জুবিন দাই প্ৰকৃতিক ভাল পায় প্ৰকৃতিৰ লগতে বিলীন হ'ব বিচাৰে গতিকে জুবিন গাৰ্গৰ নামতে সেইটো চাপৰি আমি নামাকৰণ কৰিব বিচাৰিছোঁ জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ অঞ্চলটো এসময়ত পৰিভ্ৰমী পক্ষী আৰু শগুনৰ বাসস্থান আছিল কিন্তু জীৱশ্ৰেষ্ঠৰ নৃশংসতা আৰু ব্ৰহ্মপুত্ৰৰ খহনীয়াত গছ গছনিবোৰ নোহোৱা হোৱাত পক্ষীবোৰো আঁতৰি গ'ল অঞ্চলটোলৈ শগুন আৰু পৰিভ্ৰমী পক্ষীবোৰক পুনৰ উভতাই অনাৰ লক্ষ্যৰেই গাঁওবাসীয়ে হাতত লৈছে এই পদক্ষেপ আগত ইয়াত শিমলু গছৰ ভৰপূৰ আছিল শিমলু গছৰ ওপৰত শগুন আছিল গতিকে ব্ৰিটিছৰ দিনৰ পৰা যেতিয়া গৰাখহনীয়া আৰম্ভ হ'ল গৰাখহনীয়া আৰম্ভ হোৱাৰ পৰা যেতিয়া ইয়াত গছ গছনি নাইকিয়া হ'ল শগুন নাইকিয়া হ'ল গতিকে মোৰ মনলৈ আহিল যে ইয়াত প্ৰথম আমি শিমলু গছ ৰুম আকৌ শগুন অহাৰে পুনৰ্জীৱিত হওক শগুন ইয়াতে বসস্থান কৰক অন্যান্য জীৱ জন্তু ইয়াতে বসতি স্থল হিচাপে ইয়াত লওক এই চিন্তা চৰ্চাৰে শিমলু গছ প্ৰায় মই নিজা প্ৰচেষ্টাৰে বহুত ৰুলোঁ আজি আনুষ্ঠানিকভাৱে এই অঞ্চলৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহি তেখেতসকলে ইয়াত চাপৰিটোৰ নাম জুবিন সেউজ চাপৰি নামেৰে নামাকৰণ কৰি স্বতঃস্ফূৰ্তভাৱে ওলাই আহি ইয়াত শিমলু গছৰ পৰা অন্যান্য গছ ৰুইছে কিন্তু ইয়াত প্ৰাধান্য শিমলু গছকে প্ৰাধান্য দিয়া হৈছে কাৰণ আগৰ পৰিৱেশটো পুনৰ সৃষ্টি হওক শগুনে আকৌ আহক এই শগুনৰ যিটো আৰু অন্যান্য পৰিভ্ৰমী চৰাই আহক গতিকে জুবিন সেউজ চাপৰিত মূলতঃ শিমলু গছ ৰোপণত প্ৰাধান্য দিয়া হৈছে যদিও লগতে অন্যান্য গছৰ পুলিও ৰোপণৰ পৰিকল্পনা কৰিছে দলটোৱে টিয়কৰ পৰা ৰিজু কুমাৰ শইকীয়াৰ ৰিপৰ্ট প্ৰতিদিন টাইম